পুনৰ ভুমুকি মাৰিছে কাই, ভূতৰ উমান পাই পুনৰ মূৰ দাঙি উঠিছে কাই, চিটিজেন এমেণ্ডমেণ্ট এক্ট চমুকৈ কা। সন্মুখত লোকসভা নিৰ্বাচন, সাধাৰণ নিৰ্বাচনলৈ মাজত মাত্ৰ তিনিটা মাহ বাকী আছে আৰু যাৰ বাবে এতিয়া পুনৰ কাই ভুমুকি মাৰিছে দেশৰ ৰাজনীতিত। লোকসভা নিৰ্বাচনৰ বৈতৰণী পাৰ কৰিবৰ বাবেই এতিয়া বিজেপি তৎপৰ হৈছে কাৰ বিধি বলবৎ কৰিবলৈ। পুনৰ তাৰিখ নিৰ্ধাৰণ কৰা হৈছে কাৰ বিধি বলবৎ কৰিবৰ বাবে আৰু সেই অনুসৰি 2024 চনৰ 9 জানুৱাৰীৰ পৰা 2024 চনৰ 30 মাৰ্চৰ ভিতৰত কাৰ বিধি বলবৎ কৰিবৰ বাবে উঠি পৰি লাগিছে কেন্দ্ৰীয় চৰকাৰ। হয়, মাজত মাত্ৰ তিনিটা মাহ বাকী আছে, আহি পালে 2024 লোকসভা নিৰ্বাচন আৰু সেয়েহে এতিয়া ভূতৰ উমান পাই পুনৰ বিতৰ্কিত কায়েও মাৰিছে ভুমুকি। বিশেষকৈ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিলেই পশ্চিমবংগত কাৰ ঘোষণা কৰি আহিছে কেন্দ্ৰীয় চৰকাৰে। 2019 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বেও পশ্চিমবংগত ঘোষণা কৰা হৈছিল কাৰ কথা, বিশেষকৈ মতুৱা সম্প্ৰদায়। পশ্চিমবংগৰ এই মতুৱা সম্প্ৰদায়লৈ নিৰ্বাচন আহিলেই মনত পৰে কেন্দ্ৰীয় চৰকাৰৰ, ভোটৰ অংকেৰে মতুৱা সম্প্ৰদায়ক বাৰে বাৰে দি আহিছে কা বলৱতৰ প্ৰতিশ্ৰুতি। ঠিক তেনেদৰে এইবাৰ 24 নিৰ্বাচনৰ পূৰ্বেও তাৰ ব্যতিক্ৰম হোৱা নাই, পুনৰ পশ্চিমবংগৰ মতুৱা সম্প্ৰদায়লৈ মনত পৰিছে কেন্দ্ৰীয় চৰকাৰৰ। পশ্চিমবংগত পুনৰ কাৰ বিধি বলৱৎ কৰা হ'ব বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহৰাজ্য মন্ত্ৰী অজয় কুমাৰ মিশ্ৰই। আৰু অজয় কুমাৰ মিশ্ৰৰ এই ঘোষণাৰ লগে লগে কেৱল পশ্চিমবংগই নহয় অসমতো পৰিছে ব্যাপক প্ৰতিক্ৰিয়া। অসমতো এই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ এই ঘোষণাই ব্যাপক প্ৰভাৱ পেলাইছে অসমৰ ৰাজনীতিটো। উল্লেখযোগ্য যে 2019 লোকসভা নিৰ্বাচনৰ সময়ৰ পৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি বিজেপিৰ শীৰ্ষ নেতৃত্বই কা বলবৎ কৰি পশ্চিমবংগৰ মতুৱা সম্প্ৰদায়ক সম্পূৰ্ণৰূপে ভাৰতীয় নাগৰিকত্ব প্ৰদানৰ প্ৰতিশ্ৰুতি দি আহিছে। আৰু ঠিক তেনেদৰে পুনৰ 2024 চনৰ নিৰ্বাচনৰ পূৰ্বেও পশ্চিমবংগত মতুৱা সম্প্ৰদায়ৰ লোকসকলক কেন্দ্ৰীয় গৃহৰাজ্য মন্ত্ৰী অজয় কুমাৰ মিশ্ৰই আগবঢ়াইছে কাৰ বিশেষ পেকেজ। পশ্চিমবংগৰ এখন সভাত অংশগ্ৰহণ কৰি, বিশেষকৈ মতুৱা সম্প্ৰদায়ৰ এখন বিশেষ সভাত ভাগ লৈ কেন্দ্ৰীয় গৃহৰাজ্য মন্ত্ৰী অজয় কুমাৰ মিশ্ৰই ঘোষণা কৰিলে যে 24 মাৰ্চৰ পূৰ্বেই কা কাৰ্যকৰী কৰা হ'ব দেশত, সমগ্ৰ দেশতে কা কাৰ্যকৰী কৰা হ'ব। কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰীগৰাকীয়ে এই ৰাজহুৱা সভাখনত কয় যে 2024 চনৰ মাৰ্চ মাহৰ পূৰ্বে কাৰ বিধি বলবৎ কৰা হ'ব, মতুৱাসকলক সম্পূৰ্ণৰূপে ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰা হ'ব, উপযুক্ত তথ্যপাতি মজুত নথকাৰ বাবে মতুৱাক কোনেও হাৰাশাস্তি কৰিব নোৱাৰিব আৰু এই কথাখিনিও আইনত উল্লেখ থাকিব বুলিও তেওঁ প্ৰতিশ্ৰুতি দিয়ে। আৰু আটাইতকৈ মন কৰিবলগীয়া কথা এয়াই যে বাংলাদেশৰ পৰা প্ৰব্ৰজিত হোৱা এই মতুৱাসকলৰ প্ৰভাৱ পশ্চিমবংগৰ 10ৰ পৰা 15টা লোকসভা সমষ্টিত অত্যধিক বেছি। এই বন্টুৱা সম্প্ৰদায়ৰ ভূতৰ গুৰুত্ব পশ্চিমবংগত বিজেপিৰ বাবে ইমানেই বেছি যে 2021 চনত আনকি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজেই মতুৱাসকলৰ কাষত থিয় হৈছিল আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল আৰু লগতে মতুৱা মঠত পূজা অৰ্চনাও আগবঢ়াইছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু সেয়েহে পুনৰ কাৰ জৰিয়তে মতুৱাক জাগ্ৰত কৰিব বিচাৰিছে এতিয়া বিজেপিয়ে। জানিব পৰা অনুসৰি লোকসভা পাৰ্লিয়ামেণ্ট কমিটিয়ে লোকসভাৰ পাৰ্লিয়ামেণ্ট কমিটিয়ে 2024 9 জানুৱাৰীৰ ভিতৰত আৰু ৰাজ্যসভাৰ কমিটিয়ে 30 মাৰ্চৰ পূৰ্বেই কাৰ ৰুলছ বলবৎ কৰাৰ বাবে ইতিমধ্যে নিৰ্ধাৰণ কৰিছে তাৰিখ। উল্লেখযোগ্য যে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এই পৰ্যন্ত 7 বাৰকৈ কাৰ ৰুল ফ্ৰেমৰ তাৰিখ পিছুৱাই দিছে। স্বাভাৱিকতে যদিহে মাৰ্চৰ পূৰ্বে কা বিধি বলবৎ হয় তেন্তে ইয়াৰ প্ৰভাৱ অসমত পৰাটো নিশ্চিত। পশ্চিমবংগত কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰী অজয় কুমাৰ মিশ্ৰই কাৰ বিধি কাৰ্যকৰী কৰা হ'ব বুলি ঘোষণা কৰাৰ পিছতে স্বাভাৱিকতে অসমৰ ৰাজনৈতিক অৰাজনৈতিক সংগঠনসমূহৰ মাজতো এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি সদু অসম ছাত্ৰ সন্থা, অসম জাতীয় পৰিষদ, কংগ্ৰেছ প্ৰতিটো দলেই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। ৰাজপথত পুনৰ আন্দোলনৰ হুংকাৰ দিছে ৰাজ্যৰ দল সংগঠনসমূহে। নিৰ্বাচনী অংকত, ভোটৰ অংকত কেন্দ্ৰীয় চৰকাৰে কাৰ বিধি এতিয়া বলবৎ কৰিবলৈ আগবাঢ়িছে আৰু তাৰে বিৰুদ্ধে জাঙুৰ খাই উঠিছে অসমৰ দল সংগঠনসকলো।